নমস্কাৰ দ্য প্ৰাইম শ্ব'লৈ স্বাগতম জনাইছোঁ ষ্টুডিঅ'ত মই পাপৰি আৰু আজি আমি কথা পাতিম ষ্ট'ন পান সন্দৰ্ভত কিয় পাতিম কাৰণ বৰ্তমান চলি আছে বিশ্ব ষ্ট'ন পান সপ্তাহ একৰ পৰা সাত আগষ্টলৈ এই সময়ছোৱাত এতিয়া পালন কৰা হয় যে বিশ্ব ষ্টন পান সপ্তাহ অৰ্থাৎ ব্ৰেষ্ট ফিডিং উইক সন্তান এটিৰ বাবে বা জন্মৰ মুহূৰ্তৰ পৰা দুগ্ধপান কিমান প্ৰয়োজনীয় বা কিমান সময়ৰ ভিতৰত দুগ্ধপান কৰাব লাগে এটিকণমানি সন্তানক আৰু তাৰ পৰৱৰ্তী সময়ত এগৰাকী মাতৃ কিমান দায়িত্ব আহে কিমান কৰ্তব্য আছে কেৱল মাতৃগৰাকীৰ বুলি নহয় এটা পৰিয়ালৰ ক্ষেত্ৰতো দুগ্ধপান কৰোৱাৰ ক্ষেত্ৰত সেই সকলোবোৰ কথা আজি আমি পাতিম লগতে পাতিম কিছুমান কথা কলেষ্ট্ৰম কি সেই সন্দৰ্ভতো সবিস্তাৰে আমি পাতিম আৰু ঠিক তেনেধৰণে আমি আৰু বহুতো কথা নজনা কথা কিছু আছে সেয়াও আমি পাতিম কাৰণ এনেকুৱা ধৰণৰ বহু কথা থাকে যে আমি এটি সন্তানক সাধাৰণতে গোটা খাদ্য কেতিয়া খোৱাম তাক লৈ বিভিন্ন ধৰণৰ প্ৰশ্ন উত্থাপন হয় কাৰণ সাধাৰণতে একোখন ঘৰত দেখিবলৈ পোৱা যায় যে কণমানি সন্তান এটি জন্মৰ পিছত এই সন্তানটিয়ে যদি খুব ধুনীয়াকৈ তেওঁ দুগ্ধ সেৱন কৰে তাৰ পৰৱৰ্তী সময়ত সেই ঘৰখনত থকা অন্যান্য পৰিয়ালবৰ্গই সাধাৰণতে কয় যে শিশুটি যথেষ্ট ভোকাটোৰ বা ভোক লাগে গতিকে অতি সোনকালে তেওঁক গোটা খাদ্য খুৱাই দিয়াটো উচিত একাংশৰ ঘৰত তেনেকুৱা দেখিবলৈ পোৱা যায় গতিকে সেয়া কিমান উচিত বা অনুচিত সেই সকলোবোৰ সন্দৰ্ভত আমি পাতিম কিন্তু তাৰ পূৰ্বে আমি যিহেতু এই সন্দৰ্ভত এতিয়া আমাৰ প্ৰতিবেদন আছে গতিকে আমি সেই প্ৰতিবেদনটি আগবঢ়াই ল'ম তাৰপিছতে পৰৱৰ্তী সময়তে আমি আমাৰ সৈতে থকা যিসকল অতিথি তেওঁলোকৰ সৈতে আমি পৰিচয় কৰাই দিম আৰু লগতে আমি কৈ গৈছোঁ যে মাতৃ দুগ্ধাৰ প্ৰয়োজনীয়তা সন্দৰ্ভত আমি এই সন্দৰ্ভত কথা পাতি যাম গতিকে এই ক্ষেত্ৰত জানিবলগীয়া বহু কথা থাকে আৰু লগতে আমি আন এটা কথাও আপোনালোকক জনাই থ'ব বিচাৰোঁ যে এতিয়া ষ্ট'ন পান কৰোৱা মাতৃ কিন্তু টীকাকৰণো কৰিব পাৰিব অৰ্থাৎ আপোনালোকে ভেকচিনো ল'ব পাৰিব গতিকে সেই সন্দৰ্ভতো নিশ্চিতভাৱে আপোনালোকৰ জানিবলগীয়া বহুত আহিব গতিকে আমি সেয়াও জানিম কিন্তু পূৰ্বতে আমি পুনৰ এবাৰ কওঁ যে যিহেতু ষ্ট্ৰোন পান সপ্তাহ চলি আছে গতিকে ষ্ট্ৰোন পান সপ্তাহত কি কি কেনেধৰণে কিমানখিনি জানিবলগীয়া কথা আছে কিমানখিনি এডভাইচ থাকিব পাৰে সেই সন্দৰ্ভত আমি কথা পাতিম কিন্তু তাৰ পূৰ্বে এটি প্ৰতিবেদন আমি আগবঢ়াব বিচাৰিছোঁ প্ৰতিবেদনটি আগবঢ়াই লৈ আমি অতিথিসকলৰ সৈতে পৰিচয় কৰাই দিম আৰু এই মুহূৰ্তত আমি আমাৰ অতিথিসকলৰ সৈতে পৰিচয় কৰাই দিবলৈ ওলাইছোঁ মই ষ্টুডিঅ'লৈ আহিম ষ্টুডিঅ'ত আমাৰ সৈতে তিনিগৰাকীকো অতিথি আছে বিশিষ্ট চিকিৎসক আছে গতিকে আমি তেওঁলোকৰ সৈতে কথা পাতিম আৰু তাৰ পৰৱৰ্তী সময়তে আমি আমাৰ যি প্ৰতিবেদন সেই প্ৰতিবেদন আগবঢ়াম কিন্তু এই মুহূৰ্তত মই পৰিচয় কৰি দিবলৈ ওলাইছোঁ মোৰ একেবাৰে নিচেই কাষতে আছে ডক্টৰ নিবেদিতা গোস্বামী ঠিক তাৰপিছতে আছে ডক্টৰ দেৱজিত শৰ্মা দেৱজিত শৰ্মা এছ'চিয়েটেড উইথ ৰটাৰী ক্লাব তেওঁ ৰটাৰী ক্লাবৰ সৈতে জড়িত আৰু ডক্টৰ নিবেদিতা গোস্বামীক আপোনালোক সকলোৱে জানে ডক্টৰ শকুন্তলা মহন্ত আছে সকলোৱে আপোনালোকে জানে গতিকে আমি নিশ্চিতভাৱে এই সন্দৰ্ভত আমি কথা পাতিবলৈ আপোনালোক উপকৃত হ'ব বুলি মই ভাবোঁ আহিছোঁ ষ্টুডিঅ'লৈ মই প্ৰথমতে বাইদেউ আপোনাৰ ওচৰলৈকে আহিছো যিহেতু এইটো সপ্তাহ চলি আছে এটা গুৰুত্বপূৰ্ণ সপ্তাহ বুলি ক'লেও নিশ্চয় ভুল কোৱা নহ'ব জানিব লগা বহু কথা থাকে গতিকে আপোনাৰ পৰা প্ৰথমতে ষ্টন পাণ সপ্তাহৰ গুৰুত্ব সন্দৰ্ভত জানিম পান সপ্তাহটো আজি গোটেই পৃথিৱীত মানে এইটো এটা বিশিষ্ট সপ্তাহ হিচাপে পালন কৰা হৈছে ৱৰ্ল্ড ব্ৰেষ্ট ফিডিং উইক ইয়াৰ কাৰণ হৈছে যে যিহেতু মাকৰ যিটো শিশু এটা জন্ম হ'ব আৰু তাৰ প্ৰথম খাদ্য যাতে মাৰ গাখীৰ হয় আৰু প্ৰথম যিটো প্ৰথম যিটো কলেষ্ট্ৰাম বুলি কওঁ সেইখিনিৰ পৰাই আৰম্ভ কৰে আৰু ছমাহ বয়সলৈ চ একেবাৰে অকল মাৰ গাখীৰ তাৰ উপৰি কোনো পানী বা অন্য জাতীয় বস্তু দিয়াৰ প্ৰয়োজন নাই সেইটো অকল আমাৰ ভাৰতবৰ্ষত নহয় পৃথিৱীতে এইটো সপ্তাহ পালন কৰা হৈছে আৰু লাহে লাহে প্ৰায় এশ পঞ্চল্লিশখন দেশ এইটো মানে যোগদান কৰে আৰু আমি লাষ্ট বহুত বছৰৰ পৰা আমি পালি আহিছো আমাৰ ইণ্ডিয়ান একাডেমীৰ সজাগ কৰিব পাৰো ইয়াৰ উপকাৰিতাৰ বিষয় নিশ্চয় মই ডক্টৰ দেৱজিত শৰ্মা ডাঙৰীয়া আপোনাৰ ওচৰলৈ যাম আৰু গুৰুতৰ সন্দৰ্ভত যিহেতু আমি পাতিয়ে আছো গতিকে এই ক্ষেত্ৰত সজাগতাৰ কিমান বেছি প্ৰয়োজনীয়তা এতিয়াও বাকী আছে সেয়া আপোনাৰ পৰা প্ৰথমতে ধন্যবাদ নিউজ এইটিনৰ পপৰি কাৰণ এনেকুৱা এটা বিষয় যিটো বিষয় বিশ্ব স্তনপান দিৱসত আমি বহুত বছৰৰ পৰা যিটো আমি চেষ্টা কৰি আছোঁ যে স্তনপান প্ৰয়োজন হওক পপুলাৰ হওক সকলো লোকে স্তনপান কৰক এনেকুৱা এটা বিষয়ত আপোনালোকে নিজেই আগভাগ লৈ আমাক মাতি আনিছে মই তাৰ বাবে আপোনালোকৰ ওচৰত ধন্যবাদ প্ৰতি বছৰে যেনেকৈ ডক্টৰ গোস্বামীয়ে কৈ গ'ল ঊনৈছশ বিৰান্নব্বৈ চনৰ পৰা আমি পাতি আহিছোঁ প্ৰতি বছৰে আমি প্ৰেছ মিল পাতি সাধাৰণতে আপোনালোকক মাতোঁ যে আহক আৰু এইটো প্ৰচাৰ কৰক এইবাৰ আপোনালোকে নিজেই মাতি আহিছে তাৰ বাবে মই বহুত ধন্যবাদ প্ৰথমতে আপোনালোকক কওঁ এই বছৰ যিটো স্তনপান দিৱস প্ৰতি বছৰে ঊনৈছশ বিৰান্নব্বৈ চনৰ পৰা আমি বেলেগ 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 টপিক লওঁ এইবাৰৰ যিটো আমাৰ থিম এইবাৰৰ থিমটো হ'ল প্ৰটেক্ট বেচ ফিটিং এণ্ড ইট ইজ চেয়াৰ্ড ৰেচপনচিবিলিটি মানে স্তনপান সুৰক্ষিত কৰক আৰু এইটো আমাৰ সামূহিক দায়িত্ব এইটো সঁচা কথা ক'বলৈ গ'লে বৰ লাজ লগা কথা আমি ভাবিবলগীয়া কথা আমি বিশ্বশ্ৰেষ্ঠ মানক বিশ্ব ব্ৰেচফেডিং বা স্তনপান যিটো আমাৰ এটা প্ৰকৃতিকভাৱে নিয়ম প্ৰকৃতিকভাৱে আমি পাইছোঁ আমি এতিয়া যেনে কৈছোঁ প্ৰকৃতিক সুৰক্ষা কৰক প্ৰকৃতিক সুৰক্ষা কৰক আমি প্ৰকৃতি ভাঙি মেলি গোটেই শেষ কৰিছোঁ ঠিক তেনেকৈ আমি এতিয়া ক'বলগীয়া হৈছে স্তনপান সুৰক্ষিত কৰক সকলো স্তনপান জীৱই স্তন মাতৃ দুগ্ধ প্ৰথম ছমা নেখা প্ৰথমৰ পৰাই মাতৃ দুগ্ধ খায় এইটো এটা একেবাৰে প্ৰাকৃতিক নিয়ম কিন্তু আমি বিশ্ব শ্ৰেষ্ঠ মানৱে কি কৰিবলগীয়া হৈছে তাৰ বাবে আমি স্তনপান সত্তা পালন কৰিবলগীয়া হৈছে প্ৰতি তিনিটা শিশুৰ বিশ্ব ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ হিচাপে প্ৰতি তিনিটা শিশুৰ মাত্ৰ এটা শিশুৱে এক্সক্লুচিভ ব্ৰেষ্ট ফিলিং কৰে এক্সক্লুচিভ ব্ৰেষ্ট ফিলিং মানে কি প্ৰথম ছমাহ জন্মৰ আধা ঘণ্টাৰ ভিতৰতে মাতৃ দুগ্ধ আৰম্ভ কৰি ছমাহ কেৱল মাতৃ দুগ্ধ কোনো পানী নাই আৰু কোনো একো বস্তু কেৱল দৰৱ বাদ দি একো বস্তু খুৱাব নোৱাৰে সেইটোক কয় এক্সক্লুচিভ ব্ৰেষ্টফিডিং প্ৰতি তিনিটা শিশুৰ মাত্ৰ এটা শিশুৱে স্নপান এক্সক্লুচিভ ব্ৰেছফিনিং কৰে আৰু মই যিটো কৈছোঁ যে জন্মৰ আধা ঘণ্টাৰ ভিতৰত স্ননপান আৰম্ভ কৰিব লাগে সেইটো বিভিন্ন ষ্টাডিত দেখা গৈছে যে বিশ্বৰ বিভিন্ন জেগাত ষোল্লৰ পৰা পঞ্চাছ শতাংশ শিশুৱেহে প্ৰথম আধা ঘণ্টাৰ ভিতৰত স্নপান পায় এতিয়া আমি আমি জানো যে বিশ্বৰ যিকোনো এখন জেগাৰ যিটো হেল্থ ষ্টেটাছ হেল্থ ষ্টেটাছটো সাধাৰণতে তিনিটা হেৰিয়াৰ পৰা বেছিকৈ বহুত বেছি ডাটাৰ পৰা চাই কিন্তু তিনিটা খুব ইম্পৰ্টেণ্ট সেই তিনিটা হ'ল ইনফেণ্ট মাৰ্টেলিটি ৰেট নিউনেটেল মৰ্টেলিটি ৰেট এণ্ড আণ্ডাৰ ফাইভ মৰ্টেলিটি ৰেট ইনফেণ্ট মৰ্টেলিটি ৰেট মানে প্ৰতি এহেজাৰ জন্ম শিশুৰ বিপৰীতে প্ৰথম এবছৰৰ তলত কিমানৰ মৃত্যু হয় নিউনেটেল মৰ্টেলিটি ৰেট মানে প্ৰতি এহেজাৰ জন্ম জন্ম শিশুৰ বিপৰীতে প্ৰথম আঠাইছ দিন বয়সত কিমান শিশুৰ মৃত্যু হয় আৰু প্ৰতি এহেজাৰ শিশুৰ বিপৰীতে জন্ম শিশুৰ বিপৰীতে পাঁচ বছৰ তলৰ শিশুৰ কিমানৰ মৃত্যু হয় এই তিনিওটা সংখ্যা ভাৰতবৰ্ষত বিশ্বৰ ভিতৰত সকলোতকৈ বেয়া চাউথ চাহাৰণ আফ্ৰিকা আৰু ভাৰতবৰ্ষত সকলোকে বেয়া নিউনেটেল মৰ্টেলিটি ৰেট এতিয়াও ইন আণ্ডাৰ ফাইভ মৰ্টেলিটি ৰেট এতিয়াও পঁচপন্ন কোটি এহে দহ হাজাৰ শিশুৰ বিপৰীতে নিউনেটেল মৰ্টেলিটি ৰেট এৰাউণ্ড থাৰ্টি টু থাৰ্টি ফাইভ আৰু ইনফেণ্ট মৰ্টেলিটি ৰেটো প্ৰায় চল্লিছ শতাংশ এইটো যিকোনো বিশ্বত যিটো ডেভেলপ কাণ্ট্ৰি সেইবোৰত দহতকৈও কম আমাৰ যিটো মিলনিয়াম ডেভেলপমেণ্ট গ'ল সেইটো পাবলৈ যদি আমি মাত্ৰ এক্সক্লুচিভ বেষ্ট ফ্ৰেইনিং কৰোঁ আমি প্ৰথম ছমাহ যদি শিশুক কেৱল মাত্ৰ গাখীৰ দিওঁ আৰু প্ৰথম দুবছৰলৈকে বাকী খাদ্যৰ পৰিপূৰক খাদ্যৰ লগে লগে যদি আমি মাতৃকেও স্তনপান কৰাই থাকোঁ তেতিয়াহ'লে আমি প্ৰতি বছৰে বিশ্বত আঠ লাখ বিশ হাজাৰ শিশুৰ বচাব পাৰিম ইনফেণ্ট মৰ্টেলিটি আণ্ডাৰ ফাইভ মৰ্টেলিটিৰে পোন্ধৰতকৈ বেছি কমি যাব ইট ইজ এ চেভ ৰেছপন্সিবিলিটি এইটো আমাৰ সামূহিক দায়িত্ব গোটেই সামূহিক দায়িত্ব মানে কেৱল মাতৃগৰাকী ইয়াৰ দায়িত্ব নহয় মাতৃ পৰিয়াল সমাজ চৰকাৰ প্ৰসূতি ৰোগৰ বিশেষ শিশু ৰোগ বিশেষ হেল্থ কেয়াৰ আপোনালোক কাম আছে আপোনালোক সংবাদ মাধ্যম গতিকে মই আপোনালোকৰ ওপৰত বহুত ধন্য চেয়াৰ্ড ৰেচপঞ্চিবিলিটি আপোনালোকে চেয়াৰ্ড ৰেচপঞ্চিবিলিটি লৈছে আমি আশা কৰোঁ যে আমি আমাৰ লক্ষ্যত উপনীত হ'ব পাৰিছে ধন্যবাদ মই এবাৰ যাম শ্ৰী ৰোগ বিশেষজ্ঞ অৰ্থাৎ গাইনক'লজিষ্ট আমাৰ সৈতে আছে শকুন্তলা মহন্ত ডাঙৰীয়া আপোনাৰ ওচৰলৈ আহিছোঁ বাইদেউ যিহেতু এগৰাকী স্ত্ৰীৰূপ বিশেষজ্ঞ হিচাপে আপোনাৰ যি অভিজ্ঞতা সেই অভিজ্ঞতাৰ দৃষ্টিভংগীৰে আপোনাৰ যদি চাই এতিয়ালৈকে আপুনি যিহেতু বহু মাতৃৰ কাষ চাপিছে বহু মাতৃক আপুনি জানে গতিকে যিমান এটি সন্তানক আপুনি জানে তাতোকৈ বেছি এগৰাকী মাতৃক আপুনি জানে মাতৃৰ একো একোটা পৰিয়ালক আপুনি বহু ঘনিষ্ঠভাৱে লগ পাইছে গতিকে আপোনাৰ দৃষ্টিভংগীৰে কওক যে আপুনি যিহেতু বহুখিনি মানুহক লগ পাইছে বিভিন্ন শ্ৰেণীৰ মানুহক আপুনি লগ পাইছে সজাগতাৰ প্ৰয়োজনীয়তা এতিয়াও কিমান আছে আপোনাৰ দৃষ্টিভংগীৰে আছে মোৰ দৃষ্টিতো সজাগতাৰ গাখীৰ হোৱাৰ যিটো নিয়ম সেই নিয়মটো বেছিভাগ মানুহে নেজানে বহুতে এনেকে ভাবে যে তাৰমানে শিশুটো জন্ম হোৱাৰ প্ৰথম দিনাৰ পৰাই মাকৰ মানে লিটাৰে লিটাৰ গাখীৰ পাৰিলে ওলাব লাগে আৰু তেনেকুৱাকে তেওঁলোকে ভাৱ তেওঁলোকৰ এটা ভাৱ ধাৰা আছে প্ৰ জন্ম প্ৰথমতে যে কিছু তিনিদিনমানলৈকে কলেষ্ট্ৰমহে খালী ওলায় আৰু সেইটো পৰিমাণটো খুব কম আৰু আঠা আঠা ধৰণৰ আৰু তাৰ পাছতহে তিনিদিনৰ পিছৰ পৰাহে গাখীৰটো নমা বুলি কয় যিটো মিল্ক লেট ডাউন হয় তেতিয়া ব্ৰেষ্টবিলাক হেভি হ'ব আৰু পূৰা গাখীৰটো ভালকৈ আহে মানে ৰিলিজ হয় ত' সেইখিনি সময়লৈকেও তেওঁলোকৰ ৰ'বলৈ তাৰমানে ধৈৰ্যই নাথাকে বহুতে চেষ্টা কৰে যে পাৰিলে প্ৰথম দিনাই এই বেবীটোৱে কান্দি আছে কিবা বেলেগ গাখীৰ দি দিয়ক গৰু গাখীৰ খুৱাম নেকি এই মৌ খোৱাম নেকি গ্লুক'জ পানী খুৱাম নেকি এই এনেকুৱা ধৰণৰ প্ৰশ্নবিলাক আমাক সোধে তেতিয়া আমি আকৌ এইখিনি কথা বুজাব লগা হয় যিখিনি বেবী ডক্তৰে বুজায়েই তেওঁলোকক যে নহয় একো নহয় প্ৰথম কেইদিনত তাৰমানে এই কলেষ্ট্ৰামৰ ওপৰতেই চাফিচিয়েণ্ট হয় আৰু তাৰপাছতহে ইটো গাখীৰ ওলাব ওলালে খুৱালে ধৰক লাহে লাহে বাঢ়িব মাকৰ গাখীৰটো তিনিদিনৰ পিছৰ পৰাহে আমি পেচাব পাইখানাৰ হিচাপ কৰোঁ বেবীৰ যে মিল্ক চিক্ৰিশ্যনটো চাফিচিয়েণ্ট হৈছে নে নাই তাৰ পাছত আমি দেখোঁ যে মানে কি হয় পৰিয়ালৰ মানুহে ইমানেই মানে প্ৰসূতিগৰাকীক মানে মেণ্টেল প্ৰেছাৰ দি দিয়ে যে তাৰমানে এওঁৰহে গাখীৰ ওলোৱা নাই আৰু এওঁৰে নোলাবই আৰু কিজানি এই এনেকুৱা ধৰণৰ কিছুমান মানে কথা কওঁতে কওঁতে আল্টিমেটলি কান্দি কাটি মানুহগৰাকী ষ্ট্ৰেছত গৈ সঁচাকৈও যদি গাখীৰ ওলালেহেঁতেন এতিয়া নোলোৱা হয় বহুত ডাঙৰ কথা সেইকাৰণে তাৰমানে এই কথাখিনি কাউঞ্চেলিং আমি সদায় কৰোঁ নিশ্চয় আমাৰ দৰ্শকে যদি আমাৰ এই অনুষ্ঠান চাইছে তেতিয়া এনেকুৱা ধৰণৰ অভিজ্ঞতাৰে আপোনালোকৰ নিশ্চয় পাৰ হৈছে এগৰাকী মাতৃ যেতিয়া তেওঁ শিশুটি জন্ম দিয়ে যাক আমি ইতিমধ্যে কৈছে বাইদেৱে যে কলেষ্ট্ৰমৰ কথা কৈছে যে প্ৰথম অৱস্থাত গাখীৰ

নিজে সেই খিনি বা অভাৱ হয় সুখী থাকিলে আমাৰ যেতিয়া শিশু এটাৰ কান্দোন শুনে শিশু এটাক যেতিয়া কাদল কৰে মাতৃগৰাকীয়ে তেতিয়া এটা সংকেত মগজলৈ যায় মগজে এটা মগজে তেতিয়া এটা হৰমন চিক্ৰেট কৰি সেই সংকেতটো স্তনত পঠিয়াই স্তনৰ পৰা যেতিয়া আৰু এটা হৰমনে সৈতে সেই শিশুটিয়ে শ্ৰাগ কৰাৰ লগে লগে এটা ৰিফ্লেক্সৰ লগে লগে শিশুটিয়ে শিশুটিৰ মুখত গাখীৰ যায় প্ৰথম পাঁচদিন এইটো যেতিয়া যেনেকে ডক্তৰ শকুন্তলাই কৈছে যে প্ৰথম পাঁচদিন কেৱল এক ড্ৰপ দুই ড্ৰপ কলাষ্ট্ৰাম আহে যিটো কলাষ্ট্ৰামৰ গুণৰ বিষয়ে পিছত পাতিম কিন্তু আপুনি ভাবক যদি মাতৃ এইটো গোটেই মানসিক কথা মই এতিয়া কৈছোঁ শিশুটোৱে লোৱাৰ লগে লগে ৰিফ্লেক্সটো মগজত যায় কিন্তু আমি যেতিয়া পৰিয়ালৰ লোক বা সকলোৱে যেতিয়া তেওঁক আৱৰি ধৰো তাৰপৰা তুমি এইটো তুমি অমুকটো খালা তুমি অমুক কৰিলা তুমি গা ধুলা হেৰি কৰিলা গাখীৰ আছিলে পসূতি হওক আপোনালোকে পসূতি এগৰাকীয়ে যেতিয়া ইমান নমাহ কষ্ট কৰি শিশু এটা জন্ম দিয়ে তাৰ পাছত চৌবিশ ঘণ্টা বাৰ ঘণ্টা লেবাৰৰ পাছত তাৰ পাছত যেতিয়া মাতৃগৰাকীয়ে সকলোৰে পৰা কৰ্কটানা শুনি থাকিব তেওঁৰ পৰা সেই ৰিফ্লেক্সটো মগজলৈ কেনেকে যাব তেওঁৰ যদি সুখৰ ৰিফ্লেক্স এটা মগজলৈ নাযায় তেওঁ যদি চিন্তাত পৰে গাখীৰ কম হোৱাৰ প্ৰথম হৈছে যিটো মানে কয় যে নাই নেকি গাখীৰ গাখীৰ পোৱা নাই আৰু সেইখিনি প্ৰথম কথা হৈছে পৰিয়ালৰ মানুহৰ দায়িত্ব মই সেইকাৰণে অলপতে আমাৰ এটা আলোচনা হৈছিলে মই কব বিচাৰিছো যে সকলো গৰ্ভৱতী মহিলাক এটলিষ্ট ডেলিভাৰীৰ আগত

প্ৰপাৰ কেনেকে মানে এটা পজিশ্যন থাকে এটা ভালকে নধৰিলে বেকাকে ধৰিলে বা পজিশ্যন নহলে বিষ হাব মানি কেতিয়াবা নিপলটো ক্ৰেক হ'ব সেইখিনি যদি আগৰ পৰা মানুহ গৰাকীয়ে জানি থয় আৰু অলপ

সেইকাৰণে ধৰক এনে হস্পিতালত চেকআপত আহোতে পঢ়াশালিৰ পৰা আৰম্ভ হব লাগে কিন্তু আমি কেতিয়াবা এনেকুৱা প্ৰগ্ৰেম অৰ্গেনাইজ কৰোঁ অৰ্গেনাইজ কৰি পেলাই ধৰক এণ্টিনেটেল প্ৰগ্ৰেম ধৰক কেইবাগ মানে আগতে খবৰ দি থওঁ তেতিয়া মানে আমাৰ পেচেণ্টবিলাকে আহে হাজবেণ্ড ৱাইফ ধৰক আহিলে ধৰক তেনেকুৱা

একোৱে খুৱাব নালাগে কিন্তু মৌটোৰ বিষয়ে এটা অতিৰিক্ত কথা কওঁ মৌটো খুব ভাল খাদ্য কিন্তু প্ৰথম এবছৰৰ আগতে মৌটো এটা আমি বিৰতি লৈ লম বিৰতিৰ পাছত উভতি আহি আমি পুনৰ এইখিনি কথা পাতিম কিন্তু এইখিনি চমু বাণিজ্যিক বিৰতি লৈছো স্বাগতম বিৰতিৰ পাছত আৰু আমি যিহেতু কথা পাতি আছোঁ ব্ৰেষ্ট ফিডিঙৰ ওপৰত আৰু আমি আজি বিষয়টো কি কাৰণে বাছি লৈছোঁ ইতিমধ্যে আপোনালোকে জানিছে যিহেতু বিশ্ব স্তনপান সপ্তাহ চলি আছে এক তাৰিখৰ পৰা সাত তাৰিখলৈকে আগষ্টৰ গতিকে সেইখিনি আমি আৰম্ভণিতে পাতিয়ে লৈছোঁ গুৰুত্ব কিমান বা এতিয়াও সজাগতাৰ কিমান অভাৱ হৈ আছে বা সজাগ আমি কেনেকৈ হ'ব পাৰোঁ সজাগতাৰ সৃষ্টি আমি কেনেধৰণে কৰিব পাৰোঁ বা তাৰোপৰি আমি বিভিন্ন ধৰণে পাতিছোঁ যে দায়িত্ব কেৱল এগৰাকী ন মাতৃ নতুন মাতৃ বা পিতৃ নহয় দায়িত্ব প্ৰত্যেকৰে আছে এটি শিশুৰ ক্ষেত্ৰত জন্মৰ সময়ছোৱাত সেই সন্দৰ্ভত পাতিছোঁ মৌ খোৱাৰ কথা পাতিলোঁ কিন্তু সমান্তৰালভাৱে আমি আৰু এটা কথা পাতোঁ যে যিহেতু গাখীৰ নোহোৱা হোৱা বা তেনেকুৱা ধৰণৰ যিটো সমস্যা সেই সমস্যাৰ পৰা উপকৃত হ'বৰ বাবে এতিয়া মিল্ক বেংক কিছু খোলাৰ কট মানে আহিছে বা কেইবাটাও আছে গুৱাহাটীতে মই অকণমান আপোনালোকে কোনে ক'ব ভালকৈ বিশদভাৱে মই তেওঁৰ পৰা জানি ল'ব বিচাৰিম দেৱজিত আপুনি ক'ব দেৱজিৎ হয় মিল্ক বেংকেতো সকলো মাতৃৰে যথেষ্ট গাখীৰ থাকে এজন মাতৃয়ে এটা শিশু কিয় দুটা শিশু তিনিটা শিশুকো খুৱাব পাৰে কিন্তু কেতিয়াবা এনেকুৱা অৱস্থা আছে যেনে আজি গতে আমি যিটো পৰিপক্ক শিশু যিটো চল্লিছ সপ্তাহ বা সাতাইছ সপ্তাহৰ পিছত জন্ম হয় সেইবোৰ শিশুহে বাচিছিল আজিকালি যেতিয়া আমাৰ নিয়নেতেল ইণ্টেঞ্চিভ কেয়াৰ হৈছে আমাৰ নিয়ন এটেল যথেষ্ট শিশুৰ স্বাস্থ্য যথেষ্ট উন্নতি হৈছে আমি সেইবোৰ কওঁতে আজিকালি তেইছ সপ্তাহৰ পিছতো শিশু বাচি থাকিব পাৰে আমি জীয়াই থাকিব পাৰে সেইবোৰ শিশুৰ কেতিয়াবা ওজন পাঁচশ গ্ৰাম হয় ছশ গ্ৰাম হয় কেনেকুৱা সেই মাতৃ সাধাৰণতে শিশু ইমান অপৰিপক্ক হয় বা বহুত কম ওজনৰ হয় যি মাতৃ নিজেই অসুখী হয় বা মাতৃৰ কিবা সমস্যা থাকে বা মাতৃ হয়তো নিজেই আইচিউত থাকে বা পাঁচশ গ্ৰাম ছশ গ্ৰামৰ যিগৰাকী মাতৃ সেইগৰাকী যথেষ্ট মানসিক চাপত থাকে তেনেকুৱা বহুত শিশু আছে যিবোৰৰ যথেষ্ট মাতৃ দুগ্ধ যথেষ্ট নাথাকে স্তনপান প্ৰথম কেইদিন এটলিষ্ট প্ৰথম সাতদিন আঠদিন নাথাকে আৰু সেইবোৰ শিশু শিশু জীয়াই থাকিব তেতিয়াহে পাৰিব যেতিয়া আমি তেওঁলোকক কেৱল মাতৃ দুগ্ধ দিওঁ কিন্তু সেইবোৰ শিশুক যদি আমি বাহিৰৰ পৰা প্ৰথমৰ পৰা যদিও কওঁ মাতৃ দুগ্ধৰ কোনো বিকল সৰ্বশ্ৰেষ্ঠ নহয় মাতৃ দুগ্ধ আচলতে কোনো বিকল্পই নাই সেইবোৰক যদি আমি ক'লোঁ সেই বাহিৰৰ গাখীৰবোৰ দিওঁ তেতিয়া সেই শিশুবোৰৰ মৃত্যুৰ সংখ্যা অভাৱনীয়ভাৱে বাঢ়ি যাব কিন্তু সেই মই মই তেনেকুৱাই কৈছোঁ তেনেকুৱা অসুখীয়ে মাতৃবোৰৰ যেতিয়া যথেষ্ট গাখীৰ নহয় আমি গাখীৰ ক'ত পাম তাৰ কাৰণে আছে ড নৰ্থ হিউমেন পেষ্টোৰেইডছ মিল্ক আগতে আমাৰ ভাৰতবৰ্ষত যথা বহুত পুৰণা কালৰ পৰা চলি আহিছিলে যে যেতিয়া এগৰাকী মাতৃ যথেষ্ট গাখীৰ নাথাকে তেতিয়া আমি কওঁ ৱেট নাৰ্ছিং তেতিয়া ঘৰৰ বাকীবোৰ মাতৃ বা আইতাকে বা পেহীয়েকে তেওঁলোকে গাখীৰক কিছু এটোক যেতিয়া চপাই থাকিলে গাখীৰ এসময়ত উৎপন্ন হয় কিন্তু সেই কথাটো চাইণ্টিফিক নহয় কাৰণ সেইগৰাকী তৃতীয়গৰাকী মানুহৰ যদি কিবা বেমাৰ আছে শিশুটি তাত আহিব আৰু যেতিয়া বহুত অপৰিপক্ক শিশু হৈ পাঁচশ গ্ৰাম বা ছশ গ্ৰাম তেনেকুৱা শিশুৰ চুপিবও নোৱাৰিব গতিকে আমি তেনেকুৱা মানে শিশুৰ কাৰণে ডনত পেষ্টুৰাইজড হিউমেন বিং আমি বেলেগ মাতৃৰ পৰা গাখীৰ সংগ্ৰহ কৰি সেইবোৰ পেষ্টুৰাইজ কৰি ৰাখোঁ কিন্তু পেষ্টুৰাইজ কৰি ৰাখাৰ পিছত শিশুটো এটা সাধাৰণ ফ্ৰিজত যদি ৰাখোঁ আমি গাখীৰটো মাত্ৰ ছঘণ্টা বা মেক্সিমাম চৌবিছ ঘণ্টা ভালে থাকিব গতিকে সেইটো কাৰণেই হিউমেন মিল্ক বেংক কনচেপ্টটো হ'ল হিউমেন মিল্ক বেংক কনচেপ্টটো বহুত নতুন নহয় এইটো একচুৱেলি প্ৰথম ভাৰতবৰ্ষত ঊনৈছশ আঠাশী চনত অরমুদা ফার্নান্ডাজে নাগপুরত এটা প্রথম হিউমেন মিউভমেন্ট খুলেছিলেন তারপর কিন্তু উনৈশো পৰা দুহাজার ওঠো এই প্রসেসটা ইমান ভাল যিটো বহুত বেশি কষ্ট লাগে বহুত খরচিও নহয় সেইটো কিন্তু আমার মনত অহা নাছিলে আমার সেই কারণে আমার কোনো ভারতবর্ষ ইমান প্রসার হওয়া নাছিলে কারণ উনৈশো অষ্টাশি সনের পরে দুহাজার ওঠার সনল মাত্ৰ ওঠৰটা মিল্ক বেংক স্থাপন হৈছিলে কিন্তু যেতিয়া নিউনেটেল ইণ্টেনচিভ কেয়াৰ বা নিউনেটেল কেয়াৰটো ইমান ভাৰতবৰ্ষত বাঢ়ি গৈছে আমাৰ নিউনেটেল মৰ্টেলিটি ৰেট যিটো আজি দুই দশকৰ আগতে ষাঠি আছিলে সেইটো ত্ৰিছ হৈছে আমি কিন্তু যে ত্ৰিছৰ পৰা কমাই তেইছ হৈছে এতিয়া তেইছৰ পৰা কমাই পাঁচৰ তলত নিবলৈ আমাক লাগিব মাতৃ দুগ্ধ হিউমেন মিল্ক বেংক স্থাপন হৈছে মই বহুত সুখী যে মই এই সময়তে ক'ব লাগিব ৰ'টাৰী ক্লাব ডিষ্ট্ৰিক্ট থ্ৰী টু ফ'ৰ জিৰ' মই তেওঁলোকৰ ওচৰত বহুত কৃতজ্ঞ তেওঁলোকে নৰ্থ ইষ্ট ইণ্ডিয়াৰ প্ৰথম যিটো হিউমেন মিল্ক বেংক আমাৰ ছাত্ৰীবাৰী খ্ৰীষ্টিয়ান হস্পিটেলত এই ডিচেম্বৰ মাহত স্থাপন কৰিছিলে সেই মাতৃ মিল্ক বেংকটো ভাৰতবৰ্ষৰ প্ৰথম এইটো আমি যিটো অপৰিপক্ক বা যিবোৰ অসুখীয়া শিশু নিউনেটেল ইণ্টেনচিভ কেয়াৰ ইউনিটত থাকে সেইবোৰ শিশুক মাতৃ দুগ্ধ যাৰ কাৰণে প্ৰয়োজন বা যাৰ মাতৃ সৰুতে নোহোৱা হৈছে অনাহাৰ সেইবোৰ শিশুৰ কাৰণে তাৰপাছত এই ডিচেম্বৰত যোৱা সপ্তাহত আমাৰ প্ৰথম এই মিল্ক বেংকটো স্থাপিত হোৱাৰ পাছত ৰ'টাৰী ক্লাবে আৰু সাতটা মিল্ক বেংক নৰ্থ ইষ্ট ইণ্ডিয়া স্থাপন কৰিছে প্ৰথম যিটো স্থাপন হৈছিলে মাত্ৰ ছমাহ আগতে তেওঁলোকে এই ছমাহৰ ভিতৰতে আৰু স্থাপন কৰিছে সেইকেইটা হ'ল কে জি এম টি হস্পিটেল গুৱাহাটী এইচ গৰ্ডন ৰবাৰ্ট হস্পিটেল শ্বিলং শিৱচুন্দৰী নৰি নৰিশিখৰাম হস্পিটেল শিলচৰ দেইছ নাৰ্ছিং হোম তিনিচুকীয়া মিউনিচিপাল হস্পিটেল মালদাহ এণ্ড ছিকিম ইনষ্টিটিউট অফ মেডিকেল আপোনালোকক যদি এনেকুৱা এন আই চি বা ওচৰলৈ আহো এতিয়া যিহেতু হিউমেন মিল্ক বেংকৰ কথা আমি পাতিছো গতিকে আপোনালোকৰ তাত যিহেতু আছে সঁহাৰি কিমান প্ৰথম কথা হৈছে আছিলে কিন্তু একে সময়তে কি হ'ল আমাৰ কভিড আহি গ'ল সেই কভিড ৰোগৰ কাৰণে হয়তো মানুহে ওলাই আহি দিব খোজা নাই আমাৰ ঘৰত গৈ কালেক্ট কৰিব লাগিব বা আহিব লাগিব তো সঁহাৰি আছে নোহোৱা নহয় আমি যোনেই দান কৰে যোনেই গাখীৰ দিয়ে তেওঁলোকক ষ্টাৰ মাদাৰ হিচাপে আমি আখ্যা দিওঁ যে আপোনালোক মানে খুব ভাল নিজৰ শিশুৰ উপৰিও বেলেগ শিশুক দিয়াইছে কিন্তু যিমান আশা কৰিছিলো হয়তো দিব কওঁ মোৰ শিশুটোৱে খাই আছে নাপাব নেকি সেনেকুৱা এটা ভাৱ হয় মই আপোনালোককো অনুৰোধ কৰিছো গুৱাহাটীত ছাত্ৰীবাৰী আৰু কে জি এম টি দুখনতে আছে আপোনালোকে যদি সজাগ কৰে এটাটো কোনোবাই মাকে দিব পাৰে ডনেট কৰিব পাৰে আৰু কোনোবাক যাক দৰকাৰ হৈছে কালেক্ট কৰিব পাৰে দুটাই হ'ব পাৰে খালী সজাগতাৰ খুব অভাৱ হৈ আছে ভাবোঁ যে আমিও অলপ বেছি ভালকে সজাগ হ'ব লাগিব খালি এই কভিড পিৰিয়ডটোৰ কাৰণে অলপ আমি ক্লাবৰ উত যিহেতু এই কথাখিনি হৈছে এই পদক্ষেপটো তেওঁলোকে লৈছে গতিকে তেওঁলোকে নিশ্চিতভাৱে আৰু কিছু সজাগ কৰাৰ প্ৰয়াস কৰিব আৰু লগতে আমাৰ এই অনুষ্ঠানৰ যোগেদি আমিও আপোনালোকক আহ্বান জনাম যদি তেনেকুৱা কোনো মাতৃ আছে যি নিজৰ ইচ্ছাৰে যদি ভাবে যে মই তেনেধৰণে মোৰ দুগ্ধ মই ডনেট কৰোঁ তেতিয়াহ'লে নিশ্চিতভাৱে আপোনালোক আগবাঢ়ি আহক আৰু যদি এনেকুৱা মাতৃ আছে যি হয়তো দুগ্ধপান কৰাবলৈ অসমৰ্থ তেওঁলোকক প্ৰয়োজন তেতিয়াহ'লে সেই প্ৰয়োজন পূৰাবৰ বাবেও ইতিমধ্যে আমি দুটাকৈ ঠিকনাৰ কথা ইতিমধ্যে আমি কৈছোঁ কে জি এম টি হস্পিটেল আৰু ছাত্ৰীবাৰীত আছে গতিকে তেনেধৰণে ৰটাৰী ক্লাবৰ সৈতেও আপোনালোকে যোগাযোগ কৰিব পাৰিব নিশ্চয় হয়নে গতিকে তেনেধৰণে আগবাঢ়ি আহক কিন্তু প্ৰথম কথাটো হৈছে ডনেট কৰাটো বেছি প্ৰয়োজন কাৰণ আপুনি ড'নেট কৰিলেহে আন এগৰাকী মাতৃয়ে নিজৰ শিশুটিক দুগ্ধপান কৰাব পাৰিব আৰু আমি যদি কওঁ কাৰণ এটা কথা আছে ন সমাজত ভগৱান আৰু ভূতক মানুহে বহুত বেছি বিশ্বাস কৰে বেলেগ কিবা হওক নহওক গতিকে আপোনালোকে যদি আপোনালোকে ড'নেট কৰে নিশ্চয় হ'ব নে কি কয় নিশ্চয় নিশ্চয় তাৰমানে বহুত মানে আমাৰ পেচেণ্টবিলাক থাকে যাৰ বহুত অ'ভাৰ গাখীৰ থাকে এতিয়া এইখিনিয়ে ধৰক কে জি এম টি হস্পিটেলতো যে মিল্ক বেংক আছে মইও পাৰ্চনেলি আজি কেইদিনমানৰ আগতহে দেখিলোঁ যেতিয়া মই কে জি এম টিত এটা কেছ কৰিব গৈছিলোঁ ধৰক ছাত্ৰীবাৰীতো অৱশ্যে গম পাওঁ এই তেনেকুৱাই কথাখিনি এতিয়া ডক্টৰখিনিৰ মাজতো ধৰক এই কথাটো অলপমান আৰু প্ৰচাৰ হ'লে ভাল হ'ব আৰু দ্বিতীয় কথা আমাৰ বহুত পেচেণ্টবিলাক থাকে যাৰ তাৰমানে অভাৰফ্ল' মিল্ক থাকে বহুত বেছি গাখীৰ তাৰ ফলত গাখীৰ জমি যায় গাখীৰ জমি গ'লে আকৌ ব্ৰেষ্ট এপচেছ হয় মেষ্টাইটিছ হয় জ্বৰ হয় ত' আমি ক'ব লাগে যে গাখীৰখিনি আপুনি এক্সট্ৰা গাখীৰটো চেপি কি হিচাপত গৈ ডনেট কৰিব লাগে শিশুৰ প্ৰাণ শিশুৰ বিভিন্ন পদক্ষেপ আচলতে যিহেতু ৰটাৰী ক্লাৱে এই কাম আৰম্ভ কৰিছে গতিকে আমি আশা কৰিম যাতে বিভিন্ন ঠাইত হওক ৰাইজৰ মাজত সেই সজাগতাৰ প্ৰয়োজন আছে সেই সজাগতা আনিবলৈ আমিও চেষ্টা কৰিব লাগিব আমি প্ৰয়াস

হ'ব দি আছোঁ খন্তেক বিৰতিৰ পাছত কথা আমি পাতি গৈয়ে আছোঁ জানিব লগা বহু কথাও আছে গতিকে তাৰ মাজতে আৰু কিছু সাধাৰণ সাধাৰণ প্ৰশ্ন আছে মই সুধিম ডাক্টৰ শকুন্তলা মহন্ত আমাৰ সৈতে আছে বিশেষজ্ঞ প্ৰথম অৱস্থাতে আপোনাক কৈছিলোঁ যে আপুনি বিশেষভাৱে বহুখিনি মানুহক লগ পায় অভিভাৱক পিতৃ মাতৃ যিমান যি যোন মানুহ আছে আৰম্ভণিৰ পৰা আপুনি ফাৰ্ষ্ট ষ্টেজৰ পৰাই আপুনি লগ পাই আহে এতিয়া তেতিয়াৰ পৰা শিশুটি জন্ম হোৱাৰ পাছলৈকে এই সময়ছোৱাত খাদ্য সংক্ৰান্তীয় কিমান প্ৰশ্ন ৰাইজৰ পৰা আহে আৰু এটি কণমানিক শিশুৰ মাতৃগৰাকীৰ খাদ্যৰ ক্ষেত্ৰত কিমান সচেতন বা কি খাব লাগে কি খাব নালাগে বা কনমানি শিশুটিৰ লগত মাতৃ বেমাৰৰ কি সংযোগ আছে এবাৰ যদি আপুনি বিস্তৃত ভাৱে বুজাই দিয়ে নিশ্চয় উপকৃত হব ৰাইজ হয় আমি সাধাৰণতে দেখা পাওঁ যে ধৰক ৰোগীগৰাকী নৰ্মিলাগৰাকীয়ে ধৰক নৰ্মেল ডেলিভাৰীয়ে হ'ল বা ধৰক চিজেনে হ'ল তাৰপাছত এতিয়া কি খাব পাৰিবতো ডাঙৰ প্ৰশ্ন কাৰণ ধৰক এতিয়া ছাপ'জ অপাৰেচনে হ'ল তেতিয়া তৃতীয় দিনৰ পৰা আমি নৰ্মেল খাদ্য খাব দিওঁ এতিয়া নৰ্মেল বুলি ক'লে আমি কি বুজোঁ যে সাধাৰণ অসমীয়া সাধাৰণ খাই মানে গোটেইবিলাক খাদ্য খালি কওঁ যে আজি ভেজ খাব আৰু কাইলৈৰ পৰা ধৰক মাছ আৰু কণীটো খাব পাৰিব মাংস ধৰক অলপমান মানে কি এসপ্তাহমান ধৰক চুপ টাইপত খালে বেয়া নহয় কাৰণ কিছুমানে ধৰক খাব দিলে মাটন চাটন খাই বিৰাট কনষ্টিপেশ্যন হৈ যায় তাৰপাছত আৰু আকৌ চিলাইট দুখ বিষাইছে বা ধৰক কিবা ব্লিডিং হৈছে এইবিলাক কমপ্লেইন কৰে কিন্তু মানে মাংসও খাব পাৰে নোৱাৰা নহয় ধৰক কোনোবাই হজম কৰিব পাৰিলে ঠিকে আছে একো আপত্তি নাই কিন্তু তাৰপিছত আপোনাক লাহেকৈ প্ৰশ্নখিনি আৰম্ভ হয় বাইদেউ এই আমুকটো ফল পাৰিবনে এই তামুকটোৰ কণীটো পাৰিবনে তাৰ মোক মাছটো পাৰিবনে তাৰমানে আপুনি গোটেই পৃথিৱীখন এটা এটাকে বুজাব লাগিল এতিয়া যে কল পাৰিব যেতিয়া সকলো বস্তু খাব পাৰিব বুলি কৈ দিয়ে ভেজ ডায়েট তাৰমানে কি ধৰক যে চব কল চব চব ফ্ৰুটছ চব চব্জি ভাত দালি তৰকাৰী চব এভ্ৰিথিং মচুৰ দালি বেছিভাগ মানুহৰ ঘৰতে বেন কৰি থোৱা থাকে তাৰমানে ডেলিভাৰীৰ পিছত কি কাৰণে আৰু মই বুজি নাপাওঁ সেইটো কথাটো কিন্তু মচুৰ দালি তাৰমানে ডাঙৰ অপৰাধ খাদ তাৰ পৰা ফ্ৰুটছ বা ভেৰাই ধৰক দেখিম যে মানুহগৰাকীক শুকাই খিনাই মানে হাৰে চালে লগা অৱস্থা এটা হৈ আহিছে আৰু সুধিলে গম পাওঁ যে মগু দালি ভাত আৰু আমুকে আহিছিল তামুকটো নাখাবলৈ ক'লে তামুকে আহিছে তামুকটো নাখাবলৈ ক'লে বেবীৰ বোলে পেট কামুৰিব আমুক মই বোলো সেই জলকীয়া খাব নিদিয়ে মছলা খাব নিদিয়ে মই বোলো গাখীৰখিনি জ্বলা জনা ডাইৰেক্ট হ'ব বুলি ভাবিছা নেকি যে যি বস্তু খোৱা সেই গোটেই বস্তুখিনি মানুহগৰাকীৰ পেটত যাব পেটত গৈ হজম হ'ব হজম হৈ মূল বস্তু যিটো প্ৰটিন বা কাৰ্বহাইড্ৰেট বা ভিটামিন মিনাৰেল সেইটোহে মহিলাগৰাকীৰ গালে যাব সেইটোহে গাখীৰত বেবীলৈ যাব এই জলকীয়া জ্বলাটোতো যাব নোৱাৰে গাখীৰটো জ্বলা হৈ যাব অ গাখীৰটো জ্বলা হৈ যাব বুলি ভাবে মই বোলো চেনেকি চাবিছো উম

সেই স্কিনখনত সেই পেটৰ ভিতৰত বস্তুবোৰ দলিয়াই থকা নাই নহয় ষ্ট'মাকতহে গৈ আছে কেয়াৰ লওক তেওঁ খোৱা বোৱা ক্ষেত্ৰত যদি নৰ্মেল খাদ্য যিহেতু খাবলৈ দিছে খাওক তাৰ মাজত যদি বেমাৰ আজাৰ হয় তেতিয়াহ'লে নিশ্চয় চিকিৎসকটো আছেই মই আপোনাৰ ওচৰলৈ আহিম আপোনাৰ অভিজ্ঞতাই শিশুৰ বিশেষজ্ঞ হিচাপে কাৰণ সেইখিনি সময়ত ধৰি লওক এটি কণমানি শিশুক লৈ আহে তেওঁলোকৰ যেতিয়া বেমাৰ আজাৰ হয় ত' বিভিন্ন ধৰণৰ কথা আহে জণ্ডিচৰ কথা আহে যে কি খাব মোৰ শিশুটি জণ্ডিচ হ'লে হালধি খোৱাৰ কথা আহে এনেকুৱা বহুত কথা আহি পৰে কওকচোন আপুনি কথা একচুৱেলি আহ শিশুৰ যিটো জণ্ডিছ হয় মানে নৱজাতক শিশুৰ এইটো সকলো শিশুৰ হয় কাৰণ মাকৰ গৰ্ভ থকা যিটো হিমোগ্লবিন আৰু গৰ্ভৰ বাহিৰত বেলেগ ধৰণৰ হিম'গ্লোবিন হয় গৰ্ভত যিটো মাকৰ অক অক্সিজেনটো মাকৰ তেজৰ পৰা লয় আৰু জন্ম হয় বতাহৰ পৰা লয় বায়ুমণ্ডলৰ পৰা ত' সেই সাল সলনি আমাৰ যিটো ৰক্ত কণিকাৰটো বেকগ্ৰাউণ্ড প্ৰডাক্টটো বেলুৰুমিন হিচাপে জণ্ডিচটো বাঢ়ি যায় সেইটো সাধাৰণ কথা কিন্তু এটা লেভেলৰ ওপৰত গ'লে সেইটো আমাৰ ব্ৰেইনৰ এটা কিছুমান কোষ হয়তো নষ্ট কৰিব পাৰে সেইটো কাৰণে আমি আজিকালি যত্ন লওঁ যে এটা সীমা বিপদসীমাৰ তলত থাকিব লাগে তাৰ লগত মাকৰ খোৱাৰ কোনো সম্বন্ধ নাই কিন্তু দেখিছো জণ্ডিচ বুলি কোৱাৰ লগে লগে মাকৰ হালধি খোৱা তেল খোৱা একেবাৰে আমাৰ অসমীয়া মানুহৰ ক্ষেত্ৰত মই দেখিছো যে একো খাবই নিদিয়ে পেট ভৰাই নাখাবা বেছি খালে বা কিছু কেঁচুৱাটোৰ গেছ হব ত মানুহগৰাকী এটা ন মাহৰ এটা কষ্ট ডেলিভাৰী কৰা আৰু এটা কষ্ট ৰাতি শিশুটোৰ লগত জাগি থকা পেচা পায়খানাৰ পৰা চোৱা তাৰ ওপৰত গাখীৰ খোৱা মানুহগৰাকীয়ে যদি শক্তিদায়ক আৰু ভাল প্ৰটিন নাখায় ভাল ভিটামিন নাখায় ত' শিশুটো গাখীৰখিনি ভাল নাপাব কিন্তু আমাৰ মানে মানুহক বুজাব লগা হয় সকলো শ্ৰেণীৰ মানুহক এইটো কথা বুজাব লগা হয় শিশুৰ খাদ্যৰ লগত যিটো মানে মাতৃ খাদ্যৰ লগত শিশুৰ জণ্ডিছৰ কোনো সম্পৰ্ক নাই কিন্তু ওলতা ফালৰ পৰা সম্পৰ্ক এটা আছে যদি মাতৃগৰাকীয়ে কম খাদ্য খাই মাতৃগৰাকীয়ে বাচি বাচি খাদ্য খাই মাতৃগৰাকীক মানসিকভাৱে চাপ দিয়ে তেতিয়া কি হ'ব দুগ্ধ উৎপাদন যথেষ্ট পৰিমাণে নহ'ব আৰু যদি দুগ্ধ উৎপাদন নকয় শিশুটিৰ জণ্ডিচ বাঢ়িব গতিকে গতিকে কথাটো আপোনালোকে ভবাতকে সম্পূৰ্ণ ওলতা যদি আপোনালোকে সকলো খাদ্য খাবলৈ দিয়ে মাতৃগৰাকী আনন্দত থাকে কৰাৰ লগে লগে শিশুটিৰ জণ্ডিচ নিজে নিজে কমি যাব কিন্তু যদি আপোনালোকে ইটো নাখাবি সিটো নাখাবি মানসিকভাৱে চাপ দি থাকে মাতৃৰ দুগ্ধ কমি যাব আৰু জণ্ডিচটো বহুত দিনলৈ থাকি যাব এইখিনিতে সময় অলপ আগতে মানে আমাৰ

পৰিয়ালৰ মানুহ খিনিও চাপৰ্ট নকৰে মই আজি এই মাত্ৰ মই কৈ আহিছো তুমি একো যুদ্ধ জয় কৰা নাই মহাভাৰত হোৱা নাই নৰ্মেল এটা কাম কৰিছা শিশু জন্ম হৈছে এইটো প্ৰকৃতিৰ এটা নিয়ম ইমান ডাঙৰকে আমি ভাবো সিমান একো নহয় নৰ্মেল লাইফ কটাব লাগে কিমান কেনেকুৱা ধৰণৰ অভিজ্ঞতা আছে চিকিৎসকসকলৰ সেয়া আমি আজি জানিব পাৰিছোঁ আচলতে বিশেষকৈ শকুন্তলা মহন্ত আপুনি আমাক বহুখিনি কথাই কৈছে আৰু এই যিখিনি কথা আপোনাৰ অভিজ্ঞতাৰ ফালৰ পৰা কৈছে গতিকে এইখিনিও এটা এটা বাৰ্তা কঢ়িয়াওক ৰাইজৰ মাজলৈ যে এগৰাকী সুস্থ মাতৃ হৈ থাকিলেহে এগৰাকী শিশু সুস্থ হ'ব হয়নে আৰু শিশুগৰাকীক আপোনালোকে সুস্থ ৰূপত যদি দেখিবলৈ বিচাৰে তেতিয়াহ'লে সেইগৰাকী জন্মদাত্ৰী মাতৃক আপোনালোকে সহায় কৰক সহযোগিতা কৰক চাপৰ্ট দিয়ক তেওঁক খাদৰ ক্ষেত্ৰত নিব যে শিশুটিকে তেওঁ সুস্থ সবল হৈ থকা মানে শিশুটি সুস্থ সবল হৈ থাকিব তাৰ মাজত আৰু বিভিন্ন ধৰণৰ কথা থাকে যেনে ধৰি লওক এতিয়া সাধাৰণতে বতৰ সলনি হয় চৰ্দি জ্বৰ কাহ হয় মই কভিডৰ কথাখিনি কোৱা নাই এইখিনি সময় বেলেগ আমি নৰ্মেলি যিখিনি সময় হয় সেইখিনি সময়ত মাতৃগৰাকীয়ে সাৱধানে থকাৰ কথাৰ উপৰিও বহুখিনি কথাও শুনিব পোৱা যায় যেনেকে তুমি কিয় গাত কাপোৰ লৈ আছা ফেনখন কিয় চলাই থৈছা ফেনখন চলাই থোৱা লগে লগে শিশুটি বা তোমাৰ চৰ্দিজৰ হব শিশুটিৰ হব এতিয়া এই ফেনখনো কিন্তু ডাঙৰ আৰু বিশেষকৈ ফেনখন কিয় চলাই থৈছা বুলি আগষ্ট মাহত যেতিয়া এ চি দিব নোখোজে ধৰক লিখিছিলো এইটো এটা খুব প্ৰয়োজনীয় কথা যে শুনক এতিয়া বিশেষকৈ ক'ভিডৰ লগত ৰিলেটেড কৰিও কওঁ বা আগৰ ইনফ্লুৱেঞ্জাৰ সময়তো কওঁ যেতিয়া এজন কোনোবা শিশু আমাৰ ওচৰত আহে তেওঁলোকে জ্বৰটো কোৱাৰ আগতেই সদায় বহুতখিনি কথা কৈলে সি এ চি ল'লে সি বৰফ খালে সি দৈ খালে আইতাকে গা গা ধুৱাই দিলে খুৰীয়েকে বাহিৰত ফুৰাই দিলে পেহীয়েকে আইচক্ৰীমটো জবৰদস্ত খুৱাই দিলে সেই মানে জ্বৰ হোৱা নাই জ্বৰ সকলো কাৰকৰ কিন্তু আপোনালোকে চাওক জ্বৰ হৈছে ক'ভিডেই হওক ইনফ্লুৱেঞ্জাই হওক যিকোনো জ্বৰ সাধাৰণতে কিছুমান সংক্ৰমণ ৰোগৰ কাৰণে হয় সংক্ৰমণ ৰোগটো কিছুমান ভাইৰাছৰ কাৰণে হ'ব পাৰে বা বেক্টেৰিয়াৰ কাৰণে হ'ব পাৰে তাত আপুনি এচিৰ কাৰণে হৈছে বা পত্নীৰ কাৰণে হৈছে বা আইচক্ৰীমৰ কাৰণে হৈছে বা দৈৰ কাৰণে হৈছে এইবোৰত কোনো কথা নহয় সেইটো এটা জাষ্ট কম ইঞ্চিডেণ্ট যে এ চি লোৱাৰ দিনাখনেই আপোনাক ভাইৰাছটোৱে আক্ৰমণ কৰিলে তাৰ লগত মাতৃগৰাকী এতিয়া মাতৃৰ কথাটো আহিলে মাতৃগৰাকীয়ে কাপোৰ নল'ব গা নুধুব গা ধোৱাৰ কাৰণে শিশুটিৰ হ'ল এতিয়া আপোনালোকে দুটা কথা চাওক প্ৰথম কথা মাতৃগৰাকীৰ যদি ফেন লোৱাৰ কাৰণে এ চি লোৱাৰ কাৰণে একদম কথাটো একদমৰ সম্পৰ্কই নাই মই কৈছোঁ সংক্ৰমণ ৰোগ ভাইৰাছৰ পৰা হৈছে এ চিৰ পৰা দৌৰি আহি আমাৰ গাটোত চৰ্দি লগাই দিব নোৱাৰে যদি ভাইৰাছ নসোমায় যদি বেক্টেৰিয়া নসোমায় আৰু দুই নম্বৰ কথা যদি মাতৃগৰাকীৰ জ্বৰ হৈছে চৰ্দি হৈছে ইনফ্লুৱেঞ্জা হৈছে ইভেন কভিডো হৈছে মাতৃ দুগ্ধ কি থাকে মাতৃগৰাকীক যিটো ভাইৰাছে আক্ৰমণ কৰে তাৰ এগেনষ্ট এটা শৰীৰৰ ৰক্ষা কৰিবৰ কাৰণে প্ৰতিৰোধ ব্যৱস্থাই তাৰ এগেনষ্ট এণ্টিবডি প্ৰডিউচ কৰিব যিটো এণ্টিবডি বনায় সেই এণ্টিবডিটো মাতৃ দুগ্ধ শিশুটিয়ে পাব গতিকে মাতৃগৰাকীৰ যদি জ্বৰ হৈছে তাৰ এণ্টিবডিটো সি সেই ভাইৰাছটোৰ কাৰণে শিশুটিৰ প্ৰটেকশ্যন হৈ যাব গতিকে

সৰু ৰুটাত যদি বহুত মানুহ হয় তাতকে যদি ৰুমটো ভালকে বতাহ চতাহি থাকে ৰুমটো খোলা হয় গৰম নলগাকে ৰাখিব পাৰো ভাল আৰু এতিয়া কভিডৰ ক্ষেত্ৰত এতিয়া হৈছে যে ইভেন কভিড পজিটিভ মাক

যদি জ্বৰ চৰ্দি কিবা যিকোনো বেমাৰ নহওক কভিডলৈকে যদি হওক তেতিয়াও কিন্তু গাখীৰ আপুনি খুৱাবই পাৰিব গতিকে পৰিয়ালৰ লোকে চিন্তিত হ'ব নালাগে যে কণমানিটিয়ে মাকৰ চৰ্দি জ্বৰ হৈছে গতিকে গাখীৰ খাব নোৱাৰিব মাকৰ কিবা এটা বেমাৰ হৈছে গাখীৰ খাব নোৱাৰিব নহয় গাখীৰ খাব পাৰিব মাকৰ গাখীৰত একো নাই তেওঁ জ্বলা খালেও গাখীৰ জ্বলা নহয় গতিকে এই কথাখিনি জানিবলৈ এতিয়া বহুত বাকী আছে মই যিমান দূৰ আপোনালোকৰ পৰা শুনিলোঁ যে বহুখিনি আছে একাংশ আছে যি এতিয়াও বুজি পোৱা নাই আমি আশা কৰিম যাতে এই অনুষ্ঠানৰ যোগেদি সেই কথাখিনি আপোনালোকে বুজক আর দশজনে যদি চাইছে আর দশজন আপনার এই বাটা বার্তা দিয়ে পারে কহিয়ায় নিবেন জরি নহয় যে আপনি মাতৃ হিসাবে চাইছে আমি এইখানে বাণিজ্যিক আমি বহু কথা NIRMANOR BANDONDA TURN MY TURN উভতি আহিছোঁ খণ্টেক বিৰতিৰ পাছত আৰু যিহেতু আমাৰ সময়ো কমি আহিছে জানিব লগা বহু কথাও আছিলে কিন্তু তথাপিতো আমি ভাবোঁ যে যিখিনি কথা আমি পাতিলোঁ গঠনমূলক কথা আৰু এটা ভাল মেছেজ যাব আপোনালোকলৈ বুলি আৰু ইয়াৰ পিছত নিশ্চিতভাৱে এটা এটিকণমানি সুস্থ শিশু জন্ম দিয়াৰ ক্ষেত্ৰত বা সুস্থ হৈ থকা মাতৃ বা দুগ্ধপান কৰোৱাৰ ক্ষেত্ৰত আপোনালোক যথেষ্ট সজাগ হ'ব যি কি নহওক এটা ক্ষুদ্ৰ প্ৰয়াস মাথোঁ আমাৰ ডক্টৰ নিমিতা গোস্বামী আপোনাৰ ওচৰলৈ যাম শিশুৰ বিশেষজ্ঞ হিচাপে যিহেতু কিছুমান কথা থাকে কিছুমান বাৰ্তা থাকে যেনে ধৰি লওক এটি কণমানি শিশুক ছমাহলৈকে যিহেতু মাতৃ দুগ্ধই সেৱন কৰাব লাগে ঠিক তেনেধৰণে দুবছৰলৈকে মাতৃ দুগ্ধ সেৱন কৰাটো উচিত লগতে গোটা খাদ্যও দিব পাৰি এই কথাখিনি আপুনি অকণমান যদি বিস্তৃতভাৱে কয় বা যিখিনি বাহিৰা খাদ্যৰ কথাও আছে

চাউলৰ গুৰি হওক চুজি হওক পিঠাগুড়ি পকা কল আলু পিটিকা অলপ অলপকৈ আৰম্ভ কৰিব লাগে আৰু মাৰ গাখীৰটোৰ ওপৰত এইটো মানে এটা কমপ্লিমেণ্টাৰী ফিড লাহে লাহে আঠ মাহ ন মাহ হৈ গ'লে গোটা মানে চাউল দাইল খিচিৰি এনেকৈ এবছৰৰ পৰা ঘৰত যি খাওঁ ফেমিলি পথ বুলি কয় যিটো আমাৰ ঘৰত মাক দেউতাকো বা ককা আইতালৈ যি বনাইছে সকলোৱে খাব পাৰে আৰু মাৰ গাখীৰটো লাহে লাহে দুবছৰলৈ কণ্টিনিউ কৰিব লাগে লগতে এই ক্ষেত্ৰত দেখা গৈছে যে কমাৰ্চিয়েল খাদ্য আছে যেনেকে আপুনি বেলেগ বেলেগ হেৰি আপুনি বজাৰত দেখিব বেলেগ বেলেগ টেমাৰ গাখীৰ বেলেগ বেলেগ শিশুৰ আহাৰ যিটো নৰন্ধাকে চিধাই মাকে পানীত মিলাই খুৱাব পাৰে সেইবোৰৰ প্ৰতি যাতে আকৰ্ষিত নহয় সেইবোৰত যাতে কোনো ধৰণৰ প্ৰচলন নহয় সেইকাৰণে আইনখন দিছে ইয়াৰ দৰে কোনো ধৰণৰ কমাৰ্চিয়েলৰ পৰা অপকাৰিতা মানে যেনেকে আমি নিজে আজিকালি যিখিনি খাওঁ যে আমি লোকেল মাছ খাওঁ লোকেল ফুলকবি খাওঁ সেনেকে যিটো ঘৰৰ বস্তু আমি জানো যিমান যিমানে সাৰ ৰাসায়নিক পদাৰ্থ দি থব সিমানে আমাৰ কাৰণে শৰীৰত ভৱিষ্যতলেও বেয়া আৰু এইবোৰ খুব মিঠা বেছি হয় খাবলৈ ভাল হয় শিশুৱে মানি লয় কিন্তু আমাৰ এই যে ভুল খাদ্য প্ৰথম দুবছৰত তাৰে প্ৰধান কাৰণ হৈছে আমাৰ প্ৰাপ্তবয়স্কৰ ডায়েবেটিছ প্ৰাপ্তবয়স্কৰ ভাল ৰাখিবলৈ সৰু খাদ্য দুবছৰ আপুনি ভাল খাদ্য খুৱাব লাগিব নিয়ম মানি পেলাই নিশ্চয় মই যিহেতু সময় শেষ হৈ আহিছে গতিকে দেৱজিত শৰ্মা ডাঙৰীয়া আপোনাৰ পৰা আৰু কিছু কথা যিখিনি খুব বেছি উপকাৰী ৰাইজৰ বাবে জানি লওঁ কম সময় মই এটা অলৰেডি উলিওৱা হৈছিলে মই এটা কথা আপুনি কৈ দিছোঁ যে আপুনি উলিয়াইছিলে যে শিশুৰ ভাল স্বাস্থ্যৰ কাৰণে মাতৃগৰাকী যত্ন ল'ব লাগিব একচুৱেলি আজিকালি দেখা গৈছে যে আজিকালি বিশ্ব স্বাস্থ্য সংস্থাৰ সকলোৱে গোটেই আমাৰ সুস্বাস্থ্যৰ কাৰণে আমাৰ ভৱিষ্যত সু জীৱনৰ কাৰণে জীৱনৰ প্ৰথম এহেজাৰ দিন সকলোতকৈ গুৰুত্বপূৰ্ণ সেই এহেজাৰ দিনটো আৰম্ভ হয় মাতৃগৰ্ভত থকা ন মাহৰ পৰা মানে দুশ সত্তৰ দিন এহেজাৰ দিনৰ দুশ সত্তৰ দিন মাতৃগৰ্ভতে থাকে গতিকে মাতৃগৰাকীৰ সুস্বাস্থ্য খুব ইম্পৰ্টেণ্ট গতিকে মাতৃগৰাকী গৰ্ভৱতী হোৱাৰ আগৰ পৰা আপুনি প্ৰসূতি ৰোগ বা আপোনাৰ আশাকৰ্মীৰ ওচৰত গৈ আলোচনা কৰক আলোচনা কৰি যেতিয়া মাতৃগৰাকী গৰ্ভতী হ'ব মাতৃগৰাকীক কমেও তিনিবাৰ শিশু ৰোগ মাতৃ প্ৰসূতি ৰোগ বিশেষজ্ঞৰ লগত গৈ চেক আপ কৰক তাৰপাছত প্ৰথম ছমাহ এতিয়া অলৰেডি কথা পতা হৈছে প্ৰথম ছমাহ কেৱল মাতৃ দুগ্ধ কাৰণ প্ৰথম ছমাহতক্ৰ এশ শতাংশ শক্তি মাতৃ দুগ্ধৰ পৰা পাব পাৰে ছমাহৰ পৰা এবছৰ শিশুৱে পঞ্চাছ শতাংশ শক্তি কেৱল মাতৃ দুগ্ধ পাব পাৰে মাতৃ দুগ্ধত কেৱল মাতৃ দুগ্ধ পান কৰা শিশুৰ আই কিউ বাকী শিশুতকৈ দহ বেছি হয় তেওঁলোকৰ মৃত্যু হোৱাৰ সম্ভাৱনা বাকী শিশুতকৈ পঞ্চাছ শতাংশ কমি যায় তেওঁলোকৰ ভৱিষ্যতে ডায়েবেটিছ হাৰ্টৰ হৃদয় ৰোগ আদি ৰোগ হোৱাৰ সম্ভাৱনা বহুত কমি যায় তেওঁলোক সামাজিকভাৱে সুখী হয় তেওঁ মাতৃগৰাকী সুখী হয় আৰু আমাৰ সমাজে প্ৰতি বছৰে পাঁচশ মিলিয়ন ডলাৰ চেভ কৰিব পাৰোঁ মাতৃগৰাকী ব্ৰেষ্ট কেঞ্চাৰ ছাৰ্ভাইকেল কেঞ্চাৰ ডায়েবেটিক হাৰ্টৰ ৰোগ আদি হোৱাৰ সম্ভাৱনা বহুত কমি থাকে গতিকে আমি বিশ্ব স্বাস্থ্য বিশ্ব স্তনপান দিৱসত এটা মেছেজ আপোনালোকলৈ ক'ব খুজিছোঁ প্ৰথম ছমাহ কেৱল মাতৃ দুগ্ধ মাতৃ দুগ্ধ সৰ্বশ্ৰেষ্ঠ নহয় মাতৃ দুগ্ধৰ কোনো বিকল্প নাই মাতৃ দুগ্ধ বিকল্প নাই কৰাব পাৰিব তাৰ কাৰণে মাতৃগৰাকীয়ে অকণমান আগৰ পৰা কি কি প্ৰিপেৰেচন খিনি কৰিব লাগে সেইটোৱে অকণমান কৈ দিওঁ নেকি সেইটো আমাৰ কোৱা নহলেতো তাৰমানে ধৰক গৰ্ভাৱস্থাৰ ন সাতমাহ মানে মাতৃগৰাকীয়ে পাৰিলে সদায় আৰু গা ধোতে অইল যিকোনো অলিভ অইল বা নাৰিকল তেল হওক তেতিয়া নিপলচবিলাক কাষবিলাক চাফা কৰিব লাগে চাফা কৰি পেলাই অলপ নিপলচটো মানে হাতে আঙুলি দি পিটিকি অকণমান মানে টানি দিয়াৰ নিচিনা কৰি কাৰণ বহুতৰে ফ্লেট নিপল থাকে ইনভাৰ্টেড নিপল থাকে তেতিয়া মানে অলপমান মইশ্বৰাইজ আৰু চাফা কৰি ৰাখিলে তেতিয়াহ'লে কি হয় পিছত ধৰক ডেলিভাৰীৰ পিছত যেতিয়া বেবীটোৱে গাখীৰ খায় তেতিয়া নিপুলটোত ভালকৈ হোল্ড কৰা যিটো লেটছিং বুলি কয় লেটছিংটো ইম্প্ৰুভ হয় আৰু লগতে আপোনাৰ মানে কি ব্ৰেষ্ট ফিডিঙৰ পিছত বহুত সময়তে দেখা যায় ক্ৰেক নিপলৰ খুব এটা প্ৰব্লেম থাকে বহুত মহিলাবিলাকত তাৰমানে নিপলৰ ছালটো এৰি যায় কাৰণ কণ্টিনিউচলি চুপি থকাৰ কাৰণে মানে তিতি থকাৰ কাৰণে মানে নিপুলটোৰ ছালটো গুচি যায় পিনে ক্ৰেক নিপুল বুলি কয় যি অতিশয় মানে বি মানে বিষ হয় বিষ হয় কাৰণ নাৰ্ভবিলাক এক্সপ'জ হৈ যায় কাৰণে বিৰাট বিষাই কেতিয়াবা ফাটি তেজ যায় এই ধৰক মইশ্বৰাইজাৰ টাইপৰ লেন লেনলিন বুলি এটা ছাবচেঞ্চ আছে সেই লেনলিন থকা অইনমেণ্ট কিছুমান পায় সেই এপ্লাই কৰিব পাৰে আৰু নহ'লে আগৰ পৰা যদি অলপমান সেই তেনেকুৱা ধৰণতকৈ অইল বা মইশ্বৰাইজাৰ লগাই ইউজ কৰি থাকে তেতিয়াহ'লেও ধৰক নিপলচবোৰ ইমান পটককৈ ক্ৰেক নিপলটো নহ'ব তেতিয়া ব্ৰেচফিৰিংটো অলপ তেওঁলোকে মানে আৰাম পাব ইজি পাব ধৰি লওক এতিয়া গৰ্ভৱতী যেতিয়া হৈ থাকে গৰ্ভাৱস্থাত শেষৰ যিখিনি সময় শেষৰ সময় শেষৰ সময়খিনিত অলপ যিহেতু তাত কিছু অলপ বিৰিঙে বা কিছুমানৰ মানে কি কলে কেতিয়াবা এইটো ভাবিব নালাগে যে আগৰ পৰা নাই ওলোৱা মানে মোৰ পিছলে নোলাব সেইটো বহুতে ভাবে সেইটো নহয় কিন্তু তাৰ মানে ওলাবও পাৰে নোলাবও পাৰে নোলাবও পাৰে নোলালেও চিন্তা কৰি থাকিব নালাগে যে মোৰ এতিয়া নাই ওলোৱা পিছত ওলাব নে নোলাই সেইটো সেই নিগেটিভ কথা বিলাক আনিব নালাগে

মাতৃ দুগ্ধ যিটো দাঁত এক দাঁত হালধীয়া বস্তু আছে সেইটো কলষ্টাম বুলি কয় কলষ্টামটো একচুৱেলি শিশুৰ প্ৰথম টীকা কাৰণ মাতৃ গাখীৰত মাতৃ শৰীৰত যিমান বেমাৰৰ এণ্টিবডি থাকে সকলো এণ্টিবডি কলষ্ট্ৰামৰ যোগেদি শিশুটিয়ে পাল যায় গতিকে আমি যদি শিশুক প্ৰথম কেইদিন বেলেগ গাখীৰ দিওঁ শিশুটি বহুত হাজাৰ বেমাৰৰ চিতাৰ পৰা বঞ্চিত হ'ব কলষ্ট্ৰামটো বহুত শক্তিদায়ক কলষ্ট্ৰামটো শিশুৰ প্ৰথম টীকা এইটো আমি গৰুৰ ফেঁহুৰ লগত তুলনা কৰিব পাৰোঁ আপোনালোকে এইটোৰ পৰা শিশুক কেতিয়াও বঞ্চিত নকৰিব অৰ্থাৎ দুগ্ধ পাণৰ পৰা আপোনালোকে আপোনালোকৰ কণমানিটিক কেতিয়াও বঞ্চিত নকৰিব যিমান পাৰে মাতৃ দুগ্ধ সেৱন কৰাৰ ক্ষেত্ৰত গুৰুত্ব প্ৰদান কৰক আৰু সেই সময়ছোৱাত যিহেতু কণমানি শিশুটিয়ে প্ৰথম অৱস্থাত যিহেতু কান্দে যিখিনি কথা আমি পাতিলোঁ সেইখিনি সময়ত পৰিয়ালৰ লোকে বা মাতৃগৰাকীয়েও সাধাৰণতে ভয় খায় যে ইমানকৈ কিয় কান্দিছে ভোক লাগিছে নেকি তেতিয়া কিন্তু আপোনালোকে সেই চেষ্টা নকৰিব যাতে একেদিনাখনে বাহিৰৰ খাদ্য দিয়াৰ ক্ষেত্ৰত আপোনালোকে চেষ্টা কৰিব চিকিৎসকৰ সৈতে কথা পাতিব যাতে মাতৃ দুগ্ধ সেৱন কৰিব পৰা ব্যৱস্থা তাত কৰা হয় আৰু ইতিমধ্যে যে এতিয়া হিউমেন গতিকে তাতো আপোনালোকে সুবিধা পাব আগবাঢ়ি আহিব পাৰে যদি আপুনি দুগ্ধ দান কৰিব বিচাৰিছে তাৰ বাবেও আহিব পাৰে আৰু যদি আপুনি দুগ্ধ তাৰ পৰা ল'ব বিচাৰিছে সহায় বিচাৰিছে তেতিয়াও আপোনালোক আগবাঢ়ি আহিব পাৰে গতিকে যথেষ্টখিনি গুৰুত্বপূৰ্ণ কথা আজি আমি পাতিলো নিশ্চয় আশা কৰিম যাতে আপোনালোকে এই ক্ষেত্ৰত কিছু হলেও আজিৰ দিনটোত আপোনালোকে কেইটামান গুৰুত্বপূৰ্ণ কথা জানিলে সঁহাৰি আমালৈ আপোনালোকে জনাব বুলি আশা কৰিছো ধন্যবাদ জনাইছো মই তিনিওগৰাকী অতিথিকে আৰু এই অনুষ্ঠানৰ পৰা এই মুহূৰ্তত বিদায় লৈছো নমস্কাৰ NIRMANOR BANDANDA Turn my, my tongue. Tongue.